সৰল সমীকৰণ নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ লগত সপ্তম শ্ৰেণীৰ পাঠ চাৰি সৰল সমীকৰণ পাঠটি আমি আলোচনা কৰিবলৈ আগবাঢ়িছো সৰল সমীকৰণ পাঠটিৰ আমি ষষ্ঠ শ্ৰেণীৰ বিশ গণিত পাঠটিত আমি কিছু আভাস পাই আহিছো তাত আমি অজ্ঞাত ৰাখি আৰু সৰল সমীকৰণৰ বিষয়ে কিছু কথা পাইছিলো তাকে আমি এবাৰ পুনৰ আলোচনা কৰি চাওঁ এই অজ্ঞাত ৰাখি কথাটো এনেকুৱা যে কোনো এটা সমীকৰ সৰল সমীকৰণৰ সহায়ত সমাধান কৰা যিবিলাক সমস্যা আছে সেই সমস্যাবিলাকত এটা অজ্ঞাত ৰাখি থাকে আৰু সেই অজ্ঞাত ৰাখিটো উলিয়াব পাৰিলেই বা জানিব পাৰিলেই অংকটোৰ সমাধান হয় সেই অজ্ঞাত ৰাখিবিলাক কি হয় অজ্ঞাত ৰাখিবিলাক ইংৰাজী বৰ্ণমালা এই পৰা জেদলৈকে কিছুমান আখৰ বা বৰ্ণ অজ্ঞাত ৰাখি হিচাপে ধৰি লোৱা হয় এতিয়া এই সাধাৰণতে এল এম পি এক্স ৱাই জেদ এইবিলাক আখৰ অজ্ঞাদেশী হিচাপে সৰল সমীকৰণ গঠন কৰাৰ ক্ষেত্ৰত ধৰি লোৱা হয় এতিয়া আমি আগৰ পাঠত পাই অহাৰ দৰে ক্লাছ ষষ্ঠ শ্ৰেণীৰ পাঠবিলাকত পাই অহাৰ দৰে আমি সমীকৰণ গঠন কৰা কেইটামান উদাহৰণ কৰি চালে এই বিষয়ে আমি বিশেষভাৱে জানিব পাৰিম এতিয়া প্ৰথমতে আমি চাওঁ যে ৰামৰ হাতত যিমান টকা আছে তাৰ লগত ছয় টকা যোগ কৰিলে মুঠতে বিশ টকা হয় এতিয়া ইয়াত আমি নজনা কথাটো কি আছে যে ৰামৰ হাতত কিমান টকা আছে সেই কথাটো আমি নাজানো এই যিটো নজনা কথা আছে সেই নজনা কথাটোকে আমি কি কৰিম এটা আখৰ বা ইংৰাজী আলফাবেট এটা হিচাপে ধৰি লম ধৰা হ'ল ইয়াত লিখিব লাগিব যে ধৰা হ'ল ৰামৰ হাতত ৰামৰ হাতত আছে এক্স টকা এতিয়া প্ৰশ্নমতে কি কৈছে ৰামৰ হাতত যিমান টকা আছে তাৰ লগত ছয় টকা যোগ কৰিলে তাৰমানে ৰামৰ হাতত কিমান টকা আছে এক্স টকা আছে ৰামৰ হাতত এক আছে তাৰমানে এক্সৰ লগত ছয় টকা যোগ কৰিলে তাৰমানে এক্স প্লাছ ছিক্স তেতিয়া কিমান হয় মুঠতে বিশ টকা হয় এক্সৰ লগত ছয় যোগ কৰিলে কিমান হয় বুলি কৈছে বিছ হয় বুলি কৈছে গতিকে নিৰ্ণয়ৰ সমীকৰণটো কি হব এক্স প্লাছ টু টুৱেণ্টি তেনেদৰে আৰু এটা আমি উদাহৰণ চাওঁ এজন দোকানীয়ে তেওঁৰ দোকানলৈ কেইবাটাও মৰ্টনৰ পেকেট আনিলে প্ৰতিটো পেকেটত সত্তৰটাকৈ মৰ্টন আছে দোকানীয়ে হিচাপ কৰি মুঠ মৰ্দন পালে পাঁচশ ষাঠিটা এতিয়া আমি এই প্ৰশ্নটোত নজনা কথাটো কি আছে যে এজন দোকানীয়ে তেওঁ দোকানলৈ কেইবাটাও মৰ্টনৰ পেকেট আনিলে কেইটা মৰ্টনৰ পেকেট আনিলে এতিয়া আমি সেই বস্তুটো ধৰি লব লাগিব মৰ্টনৰ পেকেট আনিলে এক্সট্ৰা এক্স্ৰা এটা পেকেটত প্ৰতিটো পেকেটত মৰ্টন আছে সত্তৰটা তাৰমানে প্ৰতিটো পেকেটত মানে এটা এটা পেকেটত মৰ্টন আছে সত্তৰটা আমাৰ মুঠ পেকেট কিমান আছে মুঠ পেকেট আছে এক্সট্ৰা গতিকে এক্সটা পেকেটত মৰ্টন আছে সমান কিমান হ'ব সত্তৰ পুৰণ এক্সটা সমান এক্সৰ লগত সত্তৰ পূৰণ কৰিলে চেভেনটি এক্সট্ৰা এইটো হ'ল এতিয়া আমি ওপৰত লিখি দিছো নিৰ্ণয় সমীকৰণটো হ'ব কি নিৰ্ণয় সমীকৰণ কি হ'ব সমীকৰণটো যে প্ৰতিটো পেকেটত সত্তৰটাকৈ মৰ্টন আছে তাৰমানে মুঠ মৰ্টন আছে ছেভেন্টি এক্সট্ৰা দোকানীয়ে হিচাপ কৰি মুঠ মতোন পালে পাঁচশ ষাঠিটা তাৰমানে ছেভেনটি এক্স কিহৰ সমান পাঁচশ ষাঠিৰ সমান মুঠতে পাঁচশ ষাঠিটা আছে দোকানীয়ে হিচাপ কৰি পালে আৰু আমি নজনাকৈ আমি পাইছো ছেভেন্টি এক্স তাৰমানে এইটো আৰু এইটো সমান গতিকে নিৰ সমীকৰণটো হ'ব কি ছেভেণ্টি এক্স সমান পাঁচশ ষাঠি এতিয়া আমি তৃতীয় এটা উদাহৰণ লওঁ এতিয়া এটা উদাহৰণ লওঁ এইটো পম্পীৰ দেউতাকৰ বয়স তাইৰ বয়সৰ তিনি গুণ আকৌ পম্পীৰ মাকৰ বয়স তাইৰ দেউতাকৰ বয়সতকৈ সাত বছৰ কম মাকৰ বয়স বত্ৰিশ বছৰ এইটো এটা আমি সমীকৰণ গঠন কৰিব লাগে পম্পীৰ দেউতাকৰ বয়স তাইৰ বয়সৰ তিনি গুণ আমি দেউতাকৰ বয়সো নাজানো তাইৰ বয়সো নাজানো গতিকে ইয়াত যিটো সৰু হব তাৰ বয়স সৰু হ'ব পম্পীৰ বয়স সৰু হ'ব দেউতাকতকৈ পম্পীৰ বয়স সৰু হ'ব গতিকে আমি প্ৰথম ধৰি ল'ব লাগিব পম্পীৰ বয়স সমান এক্স বছৰ এতেকে দেউতাকৰ বয়স দেউতাকৰ বয়স কিমান গুণ বুলি কৈছে পম্পীৰ বয়সৰ তিনি গুণ তাৰমানে তিনি পূৰণ এক্স তাৰমানে থাৰ্চ এক্স বছৰ গতিকে আমি দুটা নকৰো একেবাৰতে কৰিম যে পম্পীৰ দেউতাকৰ বয়স থাৰ চেক্স বছৰ আকৌ প্ৰশ্নটোত কি কৈছে যে পম্পীৰ মাকৰ বয়স তাইৰ দেউতাকৰ বয়সতকৈ সাত বছৰ কম মাকৰ বয়স কিমান হ'ব মাকৰ বয়স কিমান হ'ব দেউতাকৰ বয়সতকৈ সাত বছৰ কম দেউতাকৰ বয়স কিমান থ্ৰাইছেক্স থাইছে তাতকৈ সাত বছৰ কম কম হ'লে দিওক থাৰ চেক্স মাইনাছ ছেভেন থাইভেন ইয়াৰ্চে নিৰ্ণয়ৰণটো কি হব নিৰ্ণয়ৰ সমীকৰণটো কি হব ইয়াত আছে মাকৰ বয়স পম্পীৰ মাকৰ বয়স বত্ৰিশ বছৰ পম্পীৰ মাকৰ বয়স ইয়াত কিমান বছৰ থাৰ্টিক্স মাইনাছ ছেভেন আৰু প্ৰশ্ন মতে কিমান বছৰ বত্ৰিশ বছৰ তাৰমানে থাৰ্ছেক্স মাইনাছ ছেভেন আৰু বত্ৰিশ বছৰ সমান গতিকে নিৰ্ণৰ সমাধানটো কি হ'ব থাৰ্ভি থাৰ্টি টু এনেদৰে আমি সৰল সমীকৰণৰ সমীকৰণবিলাক আমি গঠন কৰিব পাৰিম তাৰপিছত এইবিলাক পৰৱৰ্তী পৰ্যায়ত সমাধান সমাধানৰ বাটবিলাক আছে গতিকে আমি পিছৰ পৰ্যায়ত আকৌ সৰল সমীকৰণৰ বেলেগ ধৰণৰ কিছুমান কথা আলোচনা কৰিম আজি আমি এই তিনিটা উদাহৰণৰ সহায়ত সমীকৰণ কেনেদৰে গঠন কৰে সেই কথাটো তোমালোকক জনাব